MyUjuMaths লৈ সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোকে ইয়াৰ আগৰ এপিসোডটো ভালকে চাইছে তাত আমি আলোচনা কৰিছিলোঁ ক্লাছ 1 ষ্টুডেন্টৰ সিলেবাসটো কি কিমান লৈকে ক্লাছ 1 ৰ ষ্টুডেন্টে জানিব লাগে আজি আমি আলোচনা কৰিম ক্লাছ 1 ষ্টুডেন্টক আমি অভিভাৱকসকলে বা ডাঙৰসকলে বা টিচাৰ সকলে কেনেকে সংখ্যা হিকাম একৰ পৰা এক লৈকে 1 ৰ পৰা 100 লৈকে কেনেকে হিকাম কেনেকে তেওঁলোকক স্তৰে স্তৰে ধাপে ধাপে ষ্টেপ বাই ষ্টেপ আগবঢ়াই লৈ যাম সেই বিষয়ে আমি আলোচনা কৰিম প্ৰথমতে আমি একৰ পৰা 9 লৈকে তেওঁলোকক গণিব হিকাম প্ৰথমতে কিন্তু আমি একৰ পৰা 9 লৈকে লিখিব নিহিকাম 1, 2, 3, বা 1, 2, 3, এনেকে লিখিব শিকাব নালাগে প্ৰথমতে আমি তেওঁলোকক যিকোনো বস্তু গণিব দিব লাগে তেওঁলোকে ভাল পোৱা বস্তু ধৰক পুতলা হ'ব পাৰে কিছুমান ৰঙীন গুটি হ'ব পাৰে গতিকে তেনেকুৱা বস্তু কিছুমান যিমান পাৰে তেওঁলোকক গণিব দিব লাগে আৰু আমি চাব লাগে যে তেওঁলোকক আমি 1ৰ পৰা 9 লৈকেহে গণিব শিকাম গতিকে সেই থুপটোত গুটি দিলে সেই যাতে 9টাতকৈ বেছি নাথাকে শিলগুটি দিলে যাতে 9টাতকৈ বেছি নাথাকে মানুহ গণিব দিলে যাতে 9টাতকৈ বেছি নাথাকে তাৰমানে আমাৰ কথা হ'ল আমি তেওঁলোকক প্ৰথমতে 9 লৈকেহে গণিব শিকাম গতিকে তেওঁলোকক 1ৰ পৰা 9 লৈকে যিহেতু গণিব শিকাম গতিকে 9টা বস্তুহে যাতে তাত থাকে যেতিয়া তেওঁলোকে 1 2 3 4 এনেকৈ 9 লৈকে গণিব শিকিব ভুল নোহোৱাকৈ কিছুমান ল'ৰা ছোৱালী হয়তো এদিনত শিকিব কিছুমানে দুদিনত শিকিব কিছুমানে পাঁচদিনত শিকিব তেওঁলোকে ভুল নোহোৱাকৈ যেতিয়া সৰসৰীয়াকৈ গণিব পাৰিব তেতিয়াহে আমি কিছুমান ছবিৰ দ্বাৰা তেওঁলোকক কি কৰিম কেইটামান ছবি দিম আপোনালোকে কিতাপ চালেও গম পাব তাত ছবি দি আছে ধৰক ফুলৰ ছবি আঁকা আছে তিনিটা আৰু তাৰ 1 2 3 এনেকৈ গণি পেলাই এটা বাকচ দি আছে খালী বাকচ তাত 3 লিখিব লাগে এনেকুৱা ধৰণে বহুত এক্টিভিটি আছে আপোনালোকে কিতাপতো পাব বিভিন্ন কিতাপত বেলেগ বেলেগ ধৰণৰ এক্টিভিটি সেইবিলাক গণি পেলাই তেওঁলোকক লিখিব দিব লাগে প্ৰথমতে গণিব দিব লাগে বাস্তৱত পোৱা কিছুমান বস্তু যেতিয়া গণা হৈ যাব তেওঁলোকক 1 2 লিখিব শিকাব লাগে 1ৰ পৰা 9 লৈকে লিখিব শিকোৱাৰ পিছত তেওঁলোকক বিভিন্ন এক্টিভিটিজ দিব লাগে ধৰক মই ক'লোৱে যে ফুল আঁকা থাকিব এটা থাকিব গতিকে 1 লিখিব 2টা থাকিব 2 লিখিব অকল ফুল নহয় যিকোনো বস্তু তেনেকৈ লিখিব দিব লাগে যেতিয়া 1ৰ পৰা 9 লৈকে লিখা শিকি গ'ল তেওঁলোকে ভুল নোহোৱাকৈ এই কথাটো কিন্তু আমি প্ৰত্যেকবাৰে চাম যে যিখিনি কথা আমি শিকালোঁ সেইখিনিৰ বহুত প্ৰেক্টিচ কৰাম তেওঁলোকক যাতে প্ৰেক্টিচ কৰাৰ ফলত তেওঁলোকৰ মগজত সোমাই যায় যে এইখিনি আৰু ভুল নহয় 1ৰ পৰা 9 লৈকে গণিব আমি চাম যে তেওঁলোকৰ যাতে ভুল নহয় সদায় কেইদিনমান গণিলে 1ৰ পৰা 9 লৈকে 1ৰ পৰা 9 লৈকে যেতিয়া গণিল ভুল নোহোৱাকৈ তাৰপিছতহে আমি 1 2 লিখা শিকাম বা 1ৰ 1 2 9 শিকাম লিখিব শিকোৱাৰ পিছত তেওঁলোকক বাৰে বাৰে লিখিব দিম বিভিন্ন ধৰণে ছবি গণি পেলাই 1 লিখিব দিম ছবি গণি পেলাই 2 লিখিব দিম লিখাৰ পিছত যেতিয়া 1ৰ পৰা 9 লৈকে তেওঁলোকে নিৰ্ভুলকৈ লিখিব আৰু চিৰিয়েলি লিখিব পাৰিব আৰু কোনটো ন চিনাকি যাতে চিনি পায় ধৰক আমি 1 দিলোঁ 5 দিলোঁ 7 দিলোঁ উল্টা উলট পালটকৈ দিলোঁ তেওঁলোকে যাতে চিনি পায় যে এইটো 1 এইটো 7 এইটো 9 গতিকে এনেকুৱা বিভিন্ন এক্টিভিটিজ আছে সেইবিলাকৰ দ্বাৰা আমি বুজ ল'ব লাগিব যে তেওঁলোকে আৰু ভুল নকৰে 1ৰ পৰা 9 লৈকে তেওঁলোকে ভালকৈ চিনি পায় তাৰপিছত আমি কিছুমান বস্তু ৰাখিম যেনে ধৰক 2টা বস্তু ৰাখিলোঁ আৰু তাক 3টা বস্তু দিলোঁ ছাত্ৰজনক বা ছাত্ৰীজনক জনিক 2টা আছিল তোমাৰ হাতত 2টা আছে আৰু 3টা লোৱাচোন কেইটা হ'ল এতিয়া মুঠ কেইটা হ'ল গতিকে 1 2 3 4 5 মানে 2 যোগ 3 5 এনেকৈ বস্তুৰ দ্বাৰা তেওঁলোকক যোগ শিকাব লাগে যোগ শিকোৱাৰ পিছত বা ছবিৰ দ্বাৰা শিকাম লাহে লাহে কিতাপতো আছে ছবিৰ দ্বাৰা যেতিয়া যোগ শিকি গ'ল তেতিয়া আমি কি কৰিম এই কথাটো মনত ৰাখিব লাগিব যে তেওঁলোকে 1ৰ পৰা 9 লৈকেহে জানে গতিকে আমাৰ যোগবিলাক এনেকুৱা হ'ব লাগে যে 2 আৰু 3 5
সারি আর যোগ তিনি সারিটা বস্তু আর তিনটা বস্তু দিল টোটাল মুঠ কেটা হল সাতটা গতি ন যাতে পার হয়ে না যায় আমি যদি এনেকা পাহরি যাও যে পাঁচটা দিল আর পিছত ছয়টা দিল গতি পাঁচের পিছত ছয় যেটা লগ লাগিব পাঁচ আর ছয় এগারোটা হয়ে যাব এগারো না জানে গতি সেই বিষয়টো সেই কথাটো আমি যিসকলে শিকাম লোক সদায় মনত রাখব যে আমি কি শিকাম কিমানখিনিলৈকে আজি আমি শিকাম কিমানখিনিলৈকে আমি বুজাম সেই কথাটো আমি সদায় মনত রাখব লাগিব গতি আমি নলৈকে যিমান পাৰো যোগ প্ৰেক্টিছ কৰাম যেতিয়া যোগ হৈ গ'ল যোগ অংক পাৰা হ'ল তাৰপিছত আমি কি শিকাম বিয়োগ শিকাম কেনেকৈ বিয়োগ শিকাম ধৰক তেওঁৰ হাতত তিনিটা হিল দিলোঁ বা তিনিটা গুটি দিলোঁ বা তিনিটা বস্তু যিকোনো দিলোঁ পুতলা দিলোঁ এটা মোক দিয়া দুটা আছিল এটা মোক দিলে বা তিনিটা আছিল এটা মোক দিলে এই দিয়াটো তেওঁৰ পৰা গুচি গ'ল তেওঁৰ হাতত কেইটা থাকিল দুটা থাকিল এনেকুৱা বস্তুৰ দ্বাৰা আমি প্ৰথমতে শিকাম তাৰপিছত ছবিৰ দ্বাৰা শিকাম তাৰপিছত আমি বিয়োগ অংক দেখাই দিম যে তিনি বিয়োগ দুই সমান এক গতি এনেকুৱা অংকটো আমি চাম যাতে নতকৈ বেছি সংখ্যা নাথাকে দহটো দিব নোৱাৰিম কাৰণ নলৈকেহে জানে বিয়োগ অংকত সেই কথাটো চিন্তা নাই কিন্তু এটা কথা আমি চাম যে তেওঁৰ হাতত ল'ৰাজনৰ বা ছোৱালীজনীৰ হাতত দুটা বস্তু দিলোঁ আৰু দুইটাই আমাক যদি দিব দিওঁ তেতিয়াহ'লে কেইটা থাকিব তেওঁতো শূন্য নাজানে গতিকে প্ৰথমতে আমি চাম যে ল'ৰাজন বা ছোৱালীজনীৰ যাতে উত্তৰটো শূন্য নোলায় প্ৰথমতে আমি একৰ পৰা নলৈকেতো নোলাব একৰ পৰা আঠলৈকে ওলাব পাৰে উত্তৰ বিয়োগত গতিকে আমি সেইখিনি চাম কোনো পধ্যে যাতে শূন্য নাহে গতিকে প্ৰথমতে আমি এক দুই গণিব শিকালোঁ তাৰপিছত এক দুই লিখিব শিকালোঁ বিভিন্ন এক্টিভিটিছৰ দ্বাৰা সেইবিলাক হৈ গ'ল তাৰপিছত আমি নলৈকে যোগ যাতে উত্তৰটো নতকৈ বেছি নহয় তেনেকুৱা যোগ শিকালোঁ তাৰপিছত আমি কি কৰিলোঁ বিয়োগ শিকালোঁ বিয়োগ শিকোৱাৰ পিছত যেতিয়া হৈ গ'ল একৰ পৰা নলৈকে এইবিলাক এক্টিভিটিছ হৈ গ'ল তাৰপিছত আমি তেওঁলোকক শূন্যত ধাৰণা দিম কেনেকৈ শূন্যত ধাৰণা দিম যে মোৰ হাতত এটা গুটি আছে তোমাক দি দিলোঁ মোৰ হাতত কেইটা থাকিল এডাল গছত ইয়াত কিন্তু মোৰ এটা হাতৰ মনত পৰি গ'ল মানে চিন্তাৰ খোৰাক মানুহ ল'ৰা ছোৱালী কেনেকৈ চিন্তা বাঢ়িব আমাক সৰুতে কৈছিলে যে এডাল গছত পাঁচটা চৰাই আছে ধৰক এডাল গছত পাঁচটা চৰাই আছে বন্দুকেৰে তুমি এজন এটা চৰাইক মাৰি দিলা বন্দুকেৰে বাকী কেইটা থাকিব সেইটো যেতিয়া কয় যে যেতিয়া বিয়োগ অংক জানে যে পাঁচটা আছিল এটা মৰি গ'ল কেইটা থাকিল পাঁচ বিয়োগ এক চাৰি নহয় জানো কিন্তু কিছুমানে কয় যে নহয় এটাও নাথাকিব আচলতে উত্তৰটো এইটো জেনেৰেল মানে তেওঁৰ ব্ৰেইনৰ বিকাশৰ কাৰণে এইটো প্ৰশ্ন দিয়ে যে পাঁচটা আছিল গুলি যেতিয়া কৰিলোঁ ইমান শব্দত এটা মৰিল বাকী চাৰিটা গছত গছডালত নাথাকে আৰু উৰি যাব গতিকে সেইবিলাক হ'ল চিন্তাৰ খোৰাক যিয়ে নহওক আপোনালোকে তেনেকুৱা মাজে মাজে হাতৰ দি থাকিব মইতো কৈছোঁ হাতৰ খুব ভাল মানুহৰ কাৰণে ল'ৰা ছোৱালীৰ কাৰণে হাতৰ খুব ভাল তেওঁলোকৰ মগজুটো ডেভেলপ হৈ থাকে বিভিন্ন ধৰণে চিন্তা কৰে এটা হাতৰ ক্লাছ ওৱানৰ ল'ৰা ছোৱালীয়ে যেনেকৈ চিন্তা কৰিব ক্লাছ ছিক্সৰ ল'ৰা ছোৱালীয়ে বেলেগ ধৰণে চিন্তা কৰিব আপুনি বেলেগ ধৰণে চিন্তা কৰিব যেনে মই সেইদিনাখন কৈছিলোঁ যে এটা কণী পাঁচ মিনিটত সিদ্ধ হয় গতিকে আপোনাক যদি দহ মিনিট দহটা কণী দিওঁ কেই মিনিট কিমান সময়ত সিদ্ধ কৰি দিব পাৰিব গতিকে আপুনিতো জানেই যে কিমান কম সময়ত মই কোৱা নাছিলোঁ সেইকাৰণে যে আপুনি পাঁচ মিনিটত কৰি দিব কাৰণ দহটা কণী একেলগে দিব কিছুমানে চাব কিছুমান ল'ৰা ছোৱালীয়ে সেই কথাটো নাভাবিব ক্লাছ ছিক্সতো নাভাবিব তেওঁলোকে কি কৰিব যে ঐকিক নিয়ম জানে এটা কণীত পাঁচ মিনিট লাগে গতিকে দহটা কণীত কিমান লাগিব পাঁচ দহ গুণ পঞ্চাছ মিনিট লাগিব গতিকে সেইটো কিন্তু ভুল নহয় তেওঁলোকে যিহেতু ঐকিক নিয়ম জানে তেওঁলোকৰ কাৰণে সেইটো শুদ্ধ আৰু সেইটো যদি আপুনি কৈ দিয়ে নহয় কিয় পাঁচ মিনিটতহে হ'ব কিছুমানে মানি ল'ব কিন্তু কিছুমানে মানি নল'ব কিয় আমিতো এটা এটাকৈ সিদ্ধ কৰিব পাৰোঁ এনেকুৱা ধৰণে কথাটো ক'ব গতিকে সেই যে চিন্তাবিলাক সেই চিন্তাবিলাক অহাটো ভাল আমাৰ মেথছৰ কাৰণে ভাল বেলেগ বেলেগ ব্ৰেইন ডেভেলপ হোৱাৰ কাৰণে খুব দৰকাৰী গতিকে চিন্তাৰ খোৰাক হাতৰবিলাক তেওঁলোকক দি থাকিব আচ্ছা আমি কি কৈছিলোঁ যে যেতিয়া আমি বিয়োগ অংক শিকাম এটা বস্তু আছিল এটা বেলেগক দি দিলোঁ আমাৰ হাতত কেইটা থাকিল এটাও নাথাকিল এই যে এটাও নাথাকিল এই বস্তুটোক অংকৰ ভাষাত
আমি এটা সিন দিউ হে সিনটো হল এনেকুয়া শূন্য গোলকে এটো নাম হল শূন্য এনেকে শূন্য ধারণাটো আপোনালকে দি দিব শূন্য যেতিয়া হিকিলে তার পিছত আপোনালে কি করিব 10 ৰ পৰা 20 লৈকে ধৰক হেখিনি গণিব হিকাব এতিয়া 9 লৈকে তো গণিব হিকিছে এতিয়া আৰু ধৰক 20 টা বস্তু ৰাখিলে 1 2 3 4 5 6 7 8 9 এখিনি তো জানিলে তার পিছত 10 11 12 এইখিনি প্র্যাকটিস কৰো যেতিয়া তেওঁলোকে 20 লৈকে গণিলে তেতিয়া এই যে আমি যিখিনি যোগ কৰিছিলু বিয়োগ কৰিছিলু এই ধৰণৰ কথাবিলাক 20 লৈকে বিভিন্ন এক্টিভিটিৰ দ্বাৰা তেওঁলোকক বুজাই দিব এতিয়া চাও আমাৰ কিতাপত দুই এটা আমাৰ কিতাপ মানে মই চৰকাৰী কিতাপৰ কথা কৈছো দেই দুই এটা কি আছে উকলি যোৱা যোগ মানে কি ধৰক হিনাখন মই এটা কৈছিলু 12 যোগ 9 9 আৰু 2 প্ৰথমতে যোগ কৰিম নহয় 11 1 আৰু এটা 1 থাকিব হেই 1 টো কত যাব দহকৰ ঘৰত যাব হেতু কৈ উকলি যোৱা যোগ গটিকে আমি তেনেকুৱা ধৰণৰ উদাহৰণ প্ৰথমতে নিদিও প্ৰথমতে যোগটো কেনেকে দিম যাতে প্ৰথম এককৰ ঘৰৰ অংক দুটা উকলি না যায় মানে 10তকে 9তকে বেছি নহয় 10 হোৱাৰ লগে লগে শূন্য বহাই 1 টো দহকত গুচি যাব গটিকে আমি সাম ধৰক এনেকে দেব পাৰো 11 যোগ 5 কিমান হ'ব 1 আৰু 5 যোগ কৰিলে 6 আৰু 1 16 গটিকে এনেকুৱা ধৰণৰ যোগহে দিম কিন্তু লাহে লাহে আমাৰ কিতাপত আছে যে আপোনাৰ তেনেকুৱা দুই এটা উদাহৰণ দিয়া আছে জি হকল এতিয়া চাওক এই যে কিতাপবিলাক 113খন দেখালো যে বেচৰকাৰী কিতাপ এখনত পূৰণ ফল আছে পূৰণ কেনেকে কৰে তাত অলপমান আছে কিন্তু আমাৰ চৰকাৰী কিতাপত যে দিয়া নাই আসলতে অলপ ইফাল ইফাল বুলি কৈছিলো তাৰ মানে সময় আৰু পৰিবেশ হিচাপত ল'ৰা ছোৱালী বা মানুহৰো অলপ চিন্তা চৰ্চাবিলাক অলপ কম বেছি হৈ থাকে আগৰ দিনত মানুহে চাওক কিছুমানে 10 বছৰতো ক মানত বা এ ৱানত নাম লিখিছিল হয় নাই এতিয়া আহি আহি আজিতো স্কুল যায় 2 বছৰ 1.5 বছৰতো স্কুল যায় তেওঁলোকেও ওখ চাপৰ সেইবিলাক অন্তত শিকে কিছুমানে ঘৰতে যেতিয়া আমি ইয়াতে কৈছোঁ যে ক্লাছ ৱানতহে আমি 1 to 9 শিকাম প্ৰথমতে 1ৰ পৰা 9লৈকে শিকাম কিন্তু চাওক ঘৰতেই কেতিয়াবা কিছুমানে বেছিভাগে বহুত 1ৰ পৰা 100লৈকে গণা শিকি আহে গতিকে এইটো কথা নাই আপোনালোকে চাব যে আপোনালোকৰ ল'ৰা ছোৱালীয়ে কিমানখিনি তেওঁলোকে শিকিছে যদি তাতকৈ বেছি শিকিব পাৰে তেতিয়াহ'লে আপোনালোকে শিকাব পাৰে যেনে তেওঁলোকে ধৰক আজি ইয়াতে লাগে যে উকলি যোৱা যোগ ধৰক ক্লাছ ওৱানত নালাগে শিকাব আমাৰ কিতাপত নাই কিন্তু যেতিয়া তেওঁলোকে 12 যোগ 7 19 পাৰিলে সেইবিলাক যেতিয়া পাৰি গ'ল দুটা অংক থকা তেতিয়া লাহে লাহে উকলি যোৱা যোগ দিয়ক আৰু তেওঁলোকক যদি বুজাই দিয়ে তেওঁলোকে পাৰে তেতিয়াহ'লে ভাল কথা উকলি যোৱা যোগো শিকি গ'ল কিন্তু আমাৰ চিলেবাছত গভৰ্ণমেণ্ট স্কুলৰ চিলেবাছত বৰ্তমান ক্লাছ ওৱানত উকলি যোৱা যোগটো নাই কিন্তু তাৰে মাজতে আপোনালোকে যদি কিতাপখন ভালকৈ চায় দুই এটা কিন্তু উদাহৰণ দিয়া আছে উকলি যোৱা যোগৰ হয়তো 12+9 যোগ 9 এইটো দিয়া আছে তাৰমানে যদি পাৰে সেইটো কৰক যদি নোৱাৰে এজ এ টিচাৰ বা গাৰ্জেন সেইটো ইমান দৰকাৰী কথা নহয় এইটো ষ্টেজত ক্লাছ 2 শিকিব লাগিলে কিন্তু যদি ভাবে যে আপুনি যে বেলেগ সাধাৰণ যোগবিলাক হৈ গৈছে এতিয়া মোৰ ল'ৰা বা ছোৱালীয়ে উকলি যোৱা যোগটোও পাৰিব চাগে যদি জোৰ নপৰে সেইখিনি যদি ক্লিয়াৰ হৈ গৈছে এতিয়া এই যে ষ্টেপ বাই ষ্টেপ ধাপে ধাপে শিকোৱা কথাটো কৈছোঁ সেই কথাটো এইটোৱেই যে যিখিনি কথা শিকিছে সেইখিনি আগত ক্লিয়াৰ হ'বই লাগিব তাৰপিছতহে পিছৰ নিয়মটো আহিব যেনে উকলি যোৱা যোগৰ পিছতে আহিব ধাৰ কৰা বিয়োগ ধৰক 12-9 হয়নে 12-9 এইটোতো 2ৰ পৰা 9 নাযায় গতিকে কি হ'ব 12ৰ পৰাই 9 যাব লাগিব এইটো ধাৰ কৰা বিয়োগ আপোনালোকে জানেই গতিকে আগতে ধাৰ কৰা বিয়োগ আমি যদি প্ৰথমতে দিওঁ তেতিয়াহ'লে তেওঁলোকৰ ওলটপালট লাগি যাব আমি প্ৰথমতে কি দিম যে 17-3 7ৰ পৰা 3 গ'লে 4 আৰু ইফালে 1 ঠিক আছে এনেকুৱা অংক কৰাৰ পিছত ল'ৰা ছোৱালীয়ে যেতিয়া আৰামত কৰি দিব তেতিয়া আপুনি শিকাই দিব পাৰে ক্লাছ ওৱানতে যে ঠিক আছে মই ধাৰ কৰা বিয়োগটো ইয়াতে শিকাই দিওঁ সেইটো পাৰিব সেইকাৰণে কিতাপতে দুই এটা উদাহৰণ আছে কৰিব দিছে কিন্তু এইটো কথা নহয় যে ক্লাছ ওৱানত ধাৰ কৰা বিয়োগটো লাগিব চৰকাৰী স্কুলত ধাৰ কৰা বিয়োগটো নাই ঠিক তেনেদৰে
আমার যেখিনি প্রাইভেট স্কুলতো কিতাবিলাকত যে দিছে পূরণ যদি তেওঁলোকে যোগৰ গোটেইখিনি আয়ত্ত কৰিছে তেতিয়াহলে পূৰণটো কি যে এটা সংখ্যা বারে বারে যোগ করিলে সেইটো শর্ট নিয়মটো হল পূৰণ গতিকে এই পূৰণটো শিকাই দিছে বা হয়তো কিছু মানে পূৰণটো মুখস্থ কৰাইছে পূৰণৰ নেতা হয় নহয় গতিকে তেনেকৈ কৰিছে যিহেতু আমাৰ সিলেবাসত এতিয়া পূৰণ নাই গতিকে পূৰণৰ কথাটো আমি পিছত পাতিম ঠিক আছে তেতিয়াহলে তেওঁলোকে কি শিকিব যোগ শিকিব দুটা অংকৰ আৰু বিয়োগ শিকিব দুটা অংকৰ আৰু যদি পাৰে আপুনি আপুনি কি কৰিব উকলি যোৱা যোগ দুটা অংক থকা আৰু ধাৰ কৰা বিয়োগ দুটা অংকৰ শিকাই দিব পাৰিব গতিকে এইখিনি যেতিয়া দুটা শিকি গ'ল বিশলৈকে শিকি গ'ল ইয়াত আৰু এটা কাম আছে যেতিয়া আমি পঢ়িম দহ এঘাৰ বাৰ তেতিয়াহ'লে আমি এনেকৈ পঢ়িম এতিয়া কিতাপত আছে চাব আপোনালোকে ভালকৈ এই বিষয়ে কিন্তু আমি অলপ ডিটেইলছত পিছত আৰু নেক্সট ক্লাছত আমি অলপ আলোচনা কৰিম আজি ভিডিঅ'টো ডাঙৰ হৈ গৈ আছে গতিকে মই অলপ দৌৰাদৌৰি কৰি আছোঁ যে এইখিনি কথা আৰু এতিয়া নাপাতোঁ মানে ডিটেইলছটো আমি আৰু এটা ক্লাছত কৰিম ঠিক আছে আচ্ছা কেনেকৈ পঢ়াব ধৰক দহ যেতিয়া হ'ল যদি ন যেতিয়া হ'ল আমিতো প্ৰথমতে গণিব শিকালোঁ যে দহ এঘাৰ বাৰ সেইটো হৈ গ'ল তাৰপিছত যেতিয়া আমি পঢ়িম তেতিয়া আমি কি ক'ম যে দহটা ধৰক এঘাৰটা বস্তু আছে এঘাৰটা গুটি আছে আমি দহটাত এটা চাৰ্কেল বনাম বনাই এটা এক্সট্ৰাকৈ থাকিল তাৰমানে কি ক'ম যে দহ এক এক দহ এটা দহ আছে এটা দহ এক দহ এক এঘাৰ এনেকৈ পঢ়া শিকাম এক দহ এক এঘাৰ বাৰ যেতিয়া লিখিম তেতিয়া ছবি থাকিব সেই ছবিৰ দহটাত এটা গ'ল দিম কিতাপত আছে চাব দহটাত এটা গ'ল দিম আৰু দুটা এক্সট্ৰাকৈ থাকিব গতিকে কি কৰিম এক দহ দুই বাৰ এইটো খুব দৰকাৰী এক দহ এক এঘাৰ একো নাজানে তেওঁলোকে যদি গ'ল দিবও নাজানে আমি কিন্তু পঢ়াওঁতে এক দহ এক এঘাৰ এক দহ দুই বাৰ এক দহ তিনি তেৰ এইটো খুব দৰকাৰী কাৰণ যেতিয়া আমাক স্থানীয় মান লাগিব তেতিয়া আমাক এই এক দহ একে বহুত কাম কৰিব তেতিয়াহ'লে আমি কি কৰিম তেনেকৈ বিশলৈকে পঢ়াম দুই দহ শূন্য মানে দুই দহ যেতিয়া হ'ব দুটা ন বিশটা বস্তু আছে আমি দহটা দহটাকৈ যেতিয়া বান্ধি দিম গোল কৰি দিম তেতিয়া দুই দহ হৈ গ'ল আৰু এটা এটাকৈ বস্তু নাই আৰু শূন্য গতিকে দুই দহ শূন্য বিশ এনেকৈ বিশলৈকে শিকালোঁ বিশ্বৰ যোগ বিয়োগ হৈ গ'ল তাৰপিছত আমি দিয়া চলাই গাঁঠি কিতাপত চাব সেই বিষয়ে আমি হাতে কামে কৰিম ইয়াৰ পিছৰ ক্লাছত হয়তো হাতে কামে এটা ক্লাছ আমি চাম আপোনালোকে জানেই গতিকে মই অলপমান মুখেৰে কৈ আছোঁ তথাপি কিতাপৰ লগত আমি দুটামান কথা আলোচনা কৰিম হাতে কামে কৰিম ইয়াৰ পিছৰ ক্লাছত তেতিয়াহ'লে যেতিয়া বিছ তেনেকুৱা হৈ গ'ল তেতিয়া আমি দিয়া চলাই গাঁঠি দহডাল হ'লে যে এটা বান্দুল হয় দহডালেদি এটা ৰবৰেদি বান্ধি দিলোঁ কিতাপখন চালে গম পাব আৰু এডাল এক্সট্ৰাকৈ থাকিল তাৰমানে এইটো কি হ'ল দুটা দহ আৰু এক দুই দহ এক একৈছ দুই দহ দুই বাইছ এনেকৈ আমি পঢ়াম পঢ়াই পেলাই গৈ গৈ প্ৰথমতে পঞ্চাছলৈকে ক্লিয়াৰ কৰিম তাৰপিছত হয়তো সত্তৰলৈকে ক্লিয়াৰ কৰিম আৰু তাৰপিছত চাব নিজে নিজে তেওঁলোকে নাইণ্টি নাইনলৈকে লিখিব পাৰিব আৰু যিবিলাক ল'ৰা ছোৱালীয়ে বাচ্চাই নাইণ্টি নাইনলৈকে লিখিব পাৰে নিৰানব্বৈলৈকে লিখিব পঢ়িব পাৰে তেওঁলোকক আমি ধুনীয়াকৈ এশটো শিকাই দিম ঠিক আছে গতিকে এইখিনি হ'ল সংখ্যাৰ কথা কেনেকৈ স্তৰে স্তৰে ধাপে ধাপে আমি আগবঢ়াই লৈ যাম এটা বস্তু ক্লিয়াৰ হোৱাৰ পিছতহে আন এটা বস্তু শিকাম শিকাই শিকাই আমি একৰ পৰা এশলৈকে গোটেই বছৰটোত সংখ্যাৰ বিষয়ে শিকালে হৈ যাব ঠিক আছে আমি পিছৰ ক্লাছত দুই এটা উদাহৰণৰ দ্বাৰা হাতে কামে বা ছবি আঁকি কেনেকৈ কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম ধন্যবাদ